যোৰহাটত অনুষ্ঠিত হৈ আছে আন্তঃৰাষ্ট্ৰীয় বাণিজ্য মেলা আৰু ইতিমধ্যে উল্লেখ কৰা হৈছে যে 1 ফেব্ৰুৱাৰীৰ পৰা 19 ফেব্ৰুৱাৰীলৈকে এই বাণিজ্য মেলাখন যোৰহাটত আয়োজন কৰা হৈছে আহক চাওঁ বাণিজ্য মেলাত এইবাৰ কি কি প্ৰদৰ্শিত কৰা হৈছে কেনেকুৱা ধৰণৰ বিপণীসমূহে ইয়াত আহিছে অংশগ্ৰহণ কৰিছে সেই বিষয়ে জানো আহক যোৰহাটত অনুষ্ঠিত হৈছে আন্তঃৰাষ্ট্ৰীয় বাণিজ্য মেলা কৃষ্টি সংস্কৃতিৰ মহামিলনৰ লগতে আৰ্থ সামাজিক ক্ষেত্ৰতো কিছু অৱদানৰ উদ্দেশ্য আগত ৰাখিয়ে আয়োজন কৰা হয় আন্তঃৰাষ্ট্ৰীয় বাণিজ্য মেলা য'ত মহামিলাপ হয় বহুদেশী বিদেশী কৃষ্টি সংস্কৃতিৰ লগতে পৰম্পৰাৰ প্ৰতিফলিত হয় আৰ্থ সামাজিক ক্ষেত্ৰৰ দিশসমূহ আহক চাওঁ এইবাৰৰ বাণিজ্য মেলাৰ কিছু দৃশ্য বিভিন্ন প্ৰকাৰৰ খাদ্য সম্ভাৰ সাজ পোছাক অত্যাৱশ্যকীয় সামগ্ৰী আদিকে ধৰি আছে কণ কণ শিশুসকলৰ বাবে খেলাৰ সামগ্ৰীও দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বিপণীসমূহৰ পৰা আপুনি লাভ কৰিব বিভিন্ন ঠাইৰ থলুৱা সোৱাদ এইবাৰ অসমৰ লগতে কাশ্মীৰ হায়দৰাবাদ আফগানিস্তান আদিৰ ব্যৱসায়ীসকলৰ বহু বিপণী দেখিবলৈ পোৱা গৈছে য'ত দেখিবলৈ পোৱা গৈছে পৰম্পৰাগত এৰী মুগা সূতাৰ কাপোৰ মিচিং দেউৰীসকলৰ সাজ পোছাক অলংকাৰ থলুৱাভাৱে উৎপন্ন চাদৰ মেখেলা ইত্যাদি লগতে মিচিংসকলৰ পৰম্পৰাগত থলুৱা খাদ্য সম্ভাৰ যেনে পৰোৱাপং পোৰা মাংস মাছ ইত্যাদিৰ পয়োভৰ দেখিবলৈ পোৱা গৈছে উল্লেখযোগ্য যে বিভিন্ন বিপণীসমূহৰ দ্বাৰা অৰ্থনৈতিক দিশটো যথেষ্ট উপকৃত হোৱাৰ লগতে এই অনুষ্ঠানত দেখিবলৈ পোৱা যায় বিভিন্ন তত্ত্বগধুৰ অনুষ্ঠান নৃত্য গীতৰ অনুষ্ঠানো অনুষ্ঠিত কৰা হয় আফগানিস্তানৰ শুকান ফলৰ সোৱাদ প্ৰকৃতিপ্ৰেমী ৰাইজৰ বাবে ফুলৰ মেলা অসমৰ থলুৱা বাদ্যযন্ত্ৰ আৰু কটকী এনেধৰণৰ বাণিজ্য মেলাৰ আয়োজনে অৰ্থনৈতিক ক্ষেত্ৰখনলৈ আগবঢ়াই এক অনবদ্য অৱদান আগবঢ়ায়